হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া ভাৰত আৰু অষ্ট্ৰেলিয়াৰ T20 মেটচখনৰ টিকেট কেনেকৈ অনলাইন বুক কৰিব পাৰোঁ। চ' চাই থাকিব এই ভিডিঅ'টো। দহ অক্টোবৰ তাৰিখে গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ যিখন T20 মেটচ হ'ব তাৰ টিকেট ৰেটসমূহ চাই লওক আপোনালোকে। 500 টকাৰ পৰা টিকেট ষ্টাৰ্ট হৈছে আৰু মেক্সিমাম টিকেট ৰেটটো হৈছে 5000 টকা, ঠিক আছে। আৰু যিটো 500 টকীয়া টিকেট আছে এইটো কেৱল ষ্টুডেণ্টৰ কাৰণে হয়। আৰু এইখন মুকলি কৰিছে আছাম ক্ৰিকেট এছ'চিয়েশ্যনে। চ' এইখনে হৈছে এছিয়াৰ ফালৰ পৰা মুকলি হোৱা টিকেটৰ প্ৰাইচ ষ্ট্ৰাকচাৰ। এইখন মই ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰপৰা আপোনালোকে ডাউনলোড কৰি এইখন ভালকৈ চাব পাৰে, ঠিক আছে। এতিয়া আমি চাম কেনেকৈ আমি অনলাইন বুক কৰিব পাৰোঁ। চ' মেটচখনৰ অনলাইন টিকেট বুক মাই শ্ব' এপ আৰু বুক মাই শ্ব' ৱেবছাইটত এভেইলেবল হৈছে, কিন্তু বৰ্তমান এতিয়ালৈকে বুক মাই শ্ব' এপত আপডেট হোৱা নাই টিকেট। চ' মই বুক মাই শ্ব'.কমত টিকেটটো বুক কৰি ৰখুৱাম। চ' তাৰ বাবে আমি যাব লাগিব যিকোনো এটা ৱেব ব্ৰাউজাৰত। মই গৈছোঁ গুগল ক্ৰমত গৈ মই ইয়াত টাইপ কৰিছোঁ বুক মাই শ্ব'.কম। অ'কে, চাওক ৱেবছাইটটো খোল খাই আছে। ৱেবছাইটটো খোল খোৱাৰ লগে লগে আপুনি ইয়াত লগ ইন কৰি ল'ব। যদি আপোনালোকৰ একাউণ্ট আছে তেতিয়াহ'লে লগ ইন কৰিব, যদি একাউণ্ট নাই তেতিয়াহ'লে চাইন আপ কৰি লগ ইন আইডিটো বনাই ল'ব, ঠিক আছে। ইয়াৰ তাৰপিছত ওপৰত চাওক, ইয়াতে তিনিডাল বাৰ আছে, সেই বাৰডালত টাচ কৰিলেই হ'ল। টাচ কৰাৰ লগে লগে আপোনাৰ যিটো মেনু আছে মেনুখন খোল খাব ৱেবছাইটটোৰ। ইয়াতে কিছুমান অপশ্যন আছে, চাওক মুভিজ, ইভেণ্ট এণ্ড প্লেচ, স্পৰ্টছ। স্পৰ্টছত টাচ কৰিলে হ'ল। টাচ কৰাৰ লগে লগে নতুন এখন পেজ খোলা যাব। চাওক ইয়াতে প্ৰথমটোৱে দেখা পাইছে ইণ্ডিয়া ভাৰ্চেছ অষ্ট্ৰেলিয়া 10 অক্টোবৰত হ'বলগীয়া খেলখনৰ বিষয়ে ইয়াত ফাৰ্ষ্ট অপশ্যনটোৱে আছে, ঠিক আছে। তাত টাচ কৰিলে হ'ল। টাচ কৰাৰ লগে লগে চাওক ইয়াতে আহি গৈছে এটা নতুন পেজ, আৰু ইয়াতে ইম্পৰ্টেণ্ট এটা নোট দিছে, ষ্টুডেণ্ট আইডি ৰিকুৱাৰ্ড হোৱাইল কালেক্টিং অফ টিকেটছ। অ'কে, আপুনি যদি টিকেটটো বুক কৰিব, বুক কৰাৰ লগে লগে এটা নাম্বাৰ পাব। সেই নাম্বাৰটো গৈ আপোনালোকে নেহেৰু ষ্টেডিয়ামত থকা অস্থায়ী বুক মাই শ্ব' কাউণ্টাৰত দেখুৱাব লাগিব, তাৰপিছতহে আপোনালোকক টিকেটখন দিব, ঠিক আছে। চ' আপোনালোকে যদি 500 টকীয়া টিকেট বুক কৰে ষ্টুডেণ্টৰ টিকেট, তেতিয়াহ'লে আপোনালোকে ষ্টুডেণ্ট আইডি লৈ যাব লাগিব আৰু সেইখন কাউণ্টাৰত দেখালেহে আপোনাক সেই টিকেটখন দি দিব, ঠিক আছে। তাৰপিছত ইয়াতে চাওক তলত এটা অপশ্যন আছে বাই টিকেটছ। অ'কে, এইটো টাচ কৰিলে হ'ল। আৰু টাচ কৰাৰ লগে লগে এটা নতুন পেজ খোল খাইছে আৰু তাত দেখুৱাইছে যে মই এটা কিউত আছোঁ বৰ্তমান, আৰু মোৰ আগত মানুহ আছে বৰ্তমান চাওক 12,781 মানুহ আছে, আৰু মই ৰখিব লাগিব 13 মিনিট। 13 মিনিট পিছতহে মই টিকেটটো বুক কৰিব পাৰিম, ঠিক আছে। চ' মই এতিয়া 13 মিনিট ৱেইট কৰিম আৰু আপোনাক তাৰপিছত দেখুৱাম টিকেটটো কেনেকৈ বুক কৰিব লাগে। বহুত মানুহে একেলগে টিকেট বুক কৰিব ট্ৰাই কৰি আছে, চ' আমি এইখিনি সময় ৰখিব লগা হৈছে। আপোনালোকে পেজটো ক্লজ কৰি নিদিব, ৱেইট কৰিব, নহ'লে যদি আপোনালোকে পেজটো ক্লজ কৰিলে তেতিয়াহ'লে আৰু প্ৰথমৰ পৰা আপোনালোকে বহুত সময় ৱেইট কৰিব লাগিব। চ' পেজটো এনেকৈ থৈ দিব, টাইমটো চাই থাকিব, টাইমটো গৈ থাকিব, আৰু যিটো কিউ নাম্বাৰ আছে সেইটো কমি কমি গৈ থাকিব। আৰু মোৰ ৱেইটিং টাইমটো বৰ্তমান শেষ হ'ল, আৰু তাৰপিছত এটা নতুন পেজ খোলা গৈছে আৰু য'ত এটা প্ৰথম নোট এটা দেখিবলৈ পাইছে যে এজ এ ষ্টুডেণ্ট যদি আপোনালোকে টিকেট বুক কৰে 500 টকীয়া, তেতিয়াহ'লে টিকেটটো আনিব যোৱাৰ সময়ত এখন ষ্টুডেণ্ট আইডি কাৰ্ড আপোনালোকে দেখুৱাব লাগিব, তেতিয়াহে আপোনালোকে টিকেটটো সংগ্ৰহ কৰিব পাৰিব, ঠিক আছে। চ' মই এইটো কাটি দিছোঁ বৰ্তমান। চাওক ইয়াতে গোটেই ফিল্ডখনৰ যিমানবোৰ ব্লকত ছিট এভেইলেবল আছে গোটেইবোৰ ইয়াত দেখা দিছে বেলেগ বেলেগ কালাৰত। আৰু ইয়াতে চাওক তলত এটা অপশ্যন আছে অল কেটেগৰিজ বুলি, অল কেটেগৰিজত টাচ কৰিলে হ'ল। টাচ কৰাৰ লগে লগে চাওক 500 টকীয়া যিকেইটা টিকেট আছে সেই টিকেটকেইটা আছে পাৰ্পল কালাৰ, ঠিক আছে। পাৰ্পল কালাৰ যিখিনি আছে ইয়াত সেইটো হ'ল 500 টকীয়া টিকেট। আৰু চাওক ইয়াতে যিটো ইয়াতে পিংক কালাৰ আছে সেইটো হৈছে 1750 টিকেট। অ'কে, চাওক পিংক কালাৰ ওপৰত যিকেইটা দেখা পাইছে সেইখিনি হ'ল পিংক কালাৰৰ, আৰু সেইটো হ'ল থাৰ্ড ফ্ল'ৰৰ, সেইটো টিকেট ৰেট হ'ল 1750। অ'কে, এতিয়া ইয়াতে গোটেইবোৰ আছে চাই লওক। তলৰ যিটো 1200 টকীয়া টিকেট আৰু 3500 টকীয়া টিকেট, এই দুটা বুক হৈছে চাগে। চ' চাওক মই এতিয়া বুক কৰিম ধৰক 1750 টকীয়া টিকেটটো, ঠিক আছে। এইটো টাচ কৰিলে হ'ল। টাচ কৰাৰ লগে লগে গোটেইবোৰ নোহোৱা হৈ গ'ল, আৰু এইটো যিটো থাৰ্ড ফ্ল'ৰৰ 1750 টকীয়া টিকেট এই দুটা বৰ্তমান ইয়াত থাকি গ'ল, ঠিক আছে। চ' ইয়াতে টাচ কৰিলে হ'ল, আপুনি যোফালে যিফালে বহিব খোজে ইয়াত টাচ কৰিলে হ'ল, ইয়াত বহিব, আৰু ইয়াত মিনিমাম আপোনালোকে 3টা টিকেটহে ল'ব পাৰিব, ঠিক আছে। চ' মই এতিয়া 2টা টিকেট ল'ম, চ' মই 2ত প্ৰচিড কৰিম। লোডিং হৈ আছে ছিট। চাওক ইয়াতে যিমানবোৰ ছিট এভেইলেবল আছে গোটেইবোৰ ছিট আপোনালোকে ইয়াতে দেখুৱাই দিছে। অ'কে, চ' ইয়াতে যিকোনো ছিট এটা টাচ কৰিলে হ'ল। টাচ কৰাৰ লগে লগে যদি খালী আছে ছিটটো তেতিয়াহ'লে আপোনালোকে পাই যাব। ইয়াতে বৰ্তমানটো খালী দেখা নাই তেনেকৈ, লাষ্টৰ ফালে এটা খালী আছে চাগে, চাই লওক। ইয়াতে যিটো এভেইলেবল টিকেট আছে এইটোৱে হৈছে
এটা টিকেটে খালী আছে বর্তমান এই সেকশনটো। ওকে, সো মই বুক কৰিছিলোঁ দুটা টিকেট, কিন্তু দুটা টিকেট নহ'ব, সো মই চেঞ্জ কৰিব লাগিব এটা টিকেট। সো এইটো টাচ কৰিলোঁ, টাচ কৰাৰ লগে লগে ইয়াতে চাওক 1750 টকা আৰু এইটো কনফাৰ্ম ছিট। টাচ কৰিলে হ'ল, টাচ কৰাৰ লগে লগে আহি গ'ল যিটো পে'মেণ্ট পেজ আহিব। এতিয়া চাওক ইয়াতে আপোনাৰ পিনক'ডটো দিব লাগিব 7810020। পিনক'ডটো দি হয়তো আপোনালোকৰ টিকেটটো হোম ডেলিভাৰী কৰিব, সেইটো মই ভালকৈ কনফাৰ্ম নহয়, চাই লওক এইখিনি ভালকৈ পঢ়ি চাব। দুটা অপশ্যন আছে ইয়াতে, বক্স অফিচৰ পৰা আপোনালোকে পিক আপ কৰিব পাৰে, ঠিক আছে। নেহেৰু ষ্টেডিয়ামত এটা অস্থায়ী কাউণ্টাৰ হ'ব বুক মাই শ্ব'ত, তাৰ পৰা আপোনালোকে টিকেটটো কনফাৰ্ম কৰিব পাৰে। চ' আপোনালোকে এটা এইখিনি কৰি উঠাৰ পিছত আপোনালোকে ফোনত এটা মেছেজ পাব, মেছেজটো পোৱাৰ লগে লগে সেই মেছেজটো লৈ গৈ আপোনাৰ যিকোনো এটা কাউণ্টাৰত, অস্থায়ী কাউণ্টাৰত নেহেৰু ষ্টেডিয়ামত যিটো হ'ব 4 তাৰিখৰ পৰা, সেই কাউণ্টাৰত আপোনালোকে মেছেজটো দেখুৱালে হ'ল, দেখুৱাৰ পিছত আপোনালোকে টিকেটখন সংগ্ৰহ কৰিব পাৰিব, ঠিক আছে। চ' মই ইয়াতে এইটো টাচ কৰোঁ বাৰু, চাই লওক ইয়াতে লিখা আছে 4 তাৰিখৰ পৰা নহয়, 5 তাৰিখৰ পৰা 9 তাৰিখলৈকে নেহেৰু ষ্টেডিয়ামত এটা কাউণ্টাৰ হ'ব বুক মাই শ্ব'ৰ, অস্থায়ী কাউণ্টাৰ, তাৰ পৰা আপোনালোকে টিকেটকেইটা সংগ্ৰহ কৰি ল'ব পাৰে। চ' এইখিনি হোৱাৰ পিছত আপোনালোকে জাষ্ট ইয়াতে প্ৰচিডত টাচ কৰিলে হ'ল। চ' প্ৰচিডত টাচ কৰি যিকোনো এটা পে'মেণ্ট মেথড ছিলেক্ট কৰি আপোনালোকে আপোনালোকৰ পে'মেণ্টটো কমপ্লিট কৰিব পাৰে। তাৰপিছত আপোনালোকে ইমেইলত আৰু আপোনালোকৰ মোবাইলত এটা মেছেজ পাব, সেই মেছেজটো যিকোনো এটা কাউণ্টাৰত গৈ আপোনালোকে দেখুৱালে সেই কাউণ্টাৰটো নেহেৰু ষ্টেডিয়ামত হ'ব আৰু সেইটো বুক মাই শ্ব'ৰ অস্থায়ী কাউণ্টাৰ এটা হ'ব, 5 তাৰিখৰ পৰা 9 তাৰিখলৈ থাকিব সেই কাউণ্টাৰটো। তাৰপিছত আপোনালোকে সেই মেছেজটো দেখুৱাই আপোনালোকে টিকেটকেইটা কালেক্ট কৰিব পাৰে। চ' এইটোৱে হৈছে বুক মাই শ্ব'ৰ থ্ৰুৰে T20 মেটচখনৰ টিকেট বুক কৰা পদ্ধতি। আজিলৈ এইখিনি, ধন্যবাদ।